এভৰি ওৱান ৱেলকাম টু মাই আন্না দ্য ষ্টাডী ব্লগ আজি বহুদিনৰ মূৰত আহিলোঁ আপোনালোকৰ ওচৰত আপোনালোকৰ খবৰ কেনে আৰু পঢ়া শুনা কেনে চলি আছে প্লিজ জনাব আৰু ময়ো অলপ চলপ পঢ়ি আছোঁ কিন্তু ইমান বেছি পঢ়া হোৱা নাই ভিডিঅ' বনোৱা নাই চ' আপোনালোকেতো গম পাইছেই মই ইমান বেছি পঢ়া নাই মানে এইকেইদিন কিবা এলাহ এলাহ ভাৱ হৈ আছিলে একদম পঢ়িবলৈ বহুত বেছি মন যোৱা নাই ভিডিঅ' বনাব মন যোৱা নাছিলে সেইবাবে মই অলপমান ব্ৰেক ল'লোঁ আৰু আজি নতুনকৈ আহি গ'লোঁ আপোনালোকৰ ওচৰত আৰু আজি উঠি অলপ সময় পঢ়ি তাৰপিছত মই কাম কৰাত লাগি গ'লোঁ কিবা কিবি বহুত জাপিব লগা আছিলে কাপোৰ এইবিলাক জাপি আছিলোঁ আৰু এইকেইদিন মেইন মোৰ পঢ়া নোহোৱাৰ মেইন কাৰণ মই এটাই এইকেইদিন ভাবি উলিয়ালোঁ যে মেইন কাৰণটো হৈছে ডিচিপ্লিন মই ডিচিপ্লিন মেইনটেইন কৰা নাছিলোঁ ধৰি লওক কামখিনিৰ কাৰণেও মানুহৰ ডেইলি যদি আপুনি এটা ডিচিপ ডিচিপ্লিন ফ'ল' কৰে তেতিয়া মানে পঢ়াটোও আপোনাৰ চলি যায় কিন্তু মানে টাইম নোপোৱা সেইটো কথা নহয় সকলোৱে অলপ চলপ টাইম পায় আৰু সেই মেইন টাইমখিনি যদি আমি ইউটিলাইজ কৰিব নাজানো বা ডিচিপ্লিনত যদি নচলোঁ তেতিয়া মানে কি হয় আমাৰ পঢ়াটোও নহয় এইকেইদিন সেই এইকেইদিন মোৰ পঢ়া নোহোৱাৰ মেইন কাৰণ হ'ল মই অলপ ৰাতি দেৰিকৈ শুওঁ আৰু ৰাতিপুৱাও দেৰিকৈ উঠোঁ আৰু ৰাতিপুৱা দেৰিকৈ উঠিলে মোৰ কামখিনিও লেট হৈ যায় তাৰপিছত ভাত বনাওঁতে আৰু কিবা কিবি কৰোঁতে টাইমটো পটককৈ দুটা তিনিটা বাজি যায় আৰু দুটা তিনি তাৰ পাছত মোৰ অলপ সময় ৰেষ্ট লওঁতে কিবা কিবি কৰোঁতে দিনটো পাৰেই হ'ল আকৌ ৰাতি অলপ সময় পঢ়ি আকৌ ভাত বনাব হ'লে এনেকেই দিনটো পাৰ হৈ গৈ আছিলে তাৰপিছত মই বহুত মনতে ভাবিলোঁ যে এই সেনেকৈ থাকিলে নহ'ব পৰীক্ষাটো আহি আছে টেট নহ'লেও কিবা এটাটো আহি আছে তাৰপিছত এইটো দেখিছে আজি বনাইছিলোঁ বহুদিনৰ মূৰত ডেলগনা কফি এইটো যে লকডাউনৰ সময়ত আমি বহুতে বনোৱা দেখিছিলোঁ নেটত তাৰপিছত চামুচেদি এইটো ধুনীয়াকৈ মিক্স কৰি থাকিলে এনেকুৱা হৈ যায় কনচিষ্টেঞ্চিটো তাতে কফি তাৰপিছত চেনি আৰু অলপমান পানী দিব লাগে তিনি টোপাল চাৰি টোপালমান তাৰপিছত ৰুমটো আজি ভাবিলোঁ ৰুমটো অলপমান ঠিক কৰোঁ ৰুমটো চাফা হৈ থাকিলে মনটো ভাল লাগে আৰু পোহাৰ নিচাটো বাঢ়ে আৰু সেইবাবে ভাবিলোঁ ৰুমটো অলপ চাফা কৰোঁ চাফা মানে ৰুমটো অলপমান ইফাল সিফাল কৰিলোঁ অলপমান চেঞ্জ হ'লে মনটো ভাল লাগে আৰু চাফা হৈ থাকিলেতো এটা পজিটিভ ভাইভ আহে আপোনালোকেও ট্ৰাই কৰি চাব পাৰে কেতিয়াবা যেতিয়া আমাৰ বেছি লেতেৰা হৈ থাকে ৰুমটো পঢ়াৰ ইচ্ছা নাযায় আৰু গধূলি কাম বন কৰি চাফাই চফাই কৰি তাৰপিছত অলপমান মেগী বনালোঁ মেগী তাতে মই অলপমান চিজ আৰু অলপমান চিলি ফ্লেক্স আৰু অৰেগানো দি দিছোঁ নতুন ষ্টাইলত অলপমান বনাইছিলোঁ ভালেই হৈছিলে খাবলৈ এয়া তাৰপিছত কাম বন কৰি আকৌ পঢ়িবলৈ বহিলোঁ আৰু যি অলপমান কপিৰ পৰা পঢ়ি আছিলোঁ মই এতিয়া ইণ্ডিয়ান হিষ্ট্ৰি পঢ়ি আছোঁ এ ডি আৰ এ এতিয়া এ ডি আৰ ইৰ বাবে পঢ়ি আছোঁ টেটৰ বাবেতো তাততো একো খবৰেই নাই ছ' মানে ভাবিছোঁ এ ডি আৰ ই বাবে পঢ়োঁ এডি আৰ ই এপ্লাই কৰিছোঁ যেতিয়া আৰু অংক এতিয়ালৈকে কৰা নাই হ'ল কৰিব ষ্টাৰ্ট দিব লাগিব আৰু এসপ্তাহমান পূৰা মোৰ কম পঢ়া হৈছে আৰু এতিয়া আকৌ পি চি পঢ়া ষ্টাৰ্ট দিম কাৰণ পৰীক্ষাৰ আগত আপোনালোকে দেখিছিলে মই পাঁচ ঘণ্টা চাৰে পাঁচ ঘণ্টা পঢ়ি আছিলোঁ কিন্তু এতিয়া যিমানে ওচৰ চাপিছে মোৰ আৰু পঢ়াটো কমহে হৈছে চ' আজি মনতে ভাবিয়ে আছোঁ আৰু আমি মনত বহুত ভাবোঁ ৰাতি যেনেকৈ ৰাতি যেতিয়া হয় তেতিয়া আমি মনত ভাবোঁ যে ইমান পঢ়াই নহ'ল আজি কিন্তু ভাবাটো সকলোৱে ভাবে টাইমটোৰ কথা কিন্তু পঢ়া ইউটিল পঢ়া টাইমখিনি আমি ইউটিলাইজ নকৰিলে আমাৰ নিজৰে প্ৰব্লেম হ'ব কিন্তু সেইটো তো ইউটিলাইজ কৰাটোহে টান কিন্তু ভাবাটোতো সকলোৱে ভাবিলে মইতো সদায় ভাবোঁ যে আজি বেছি পঢ়িম কিন্তু সেই দিনটোও সেনেকেই পাৰ হৈ যায় তাৰপিছত আজি ভাবিছোঁ নাই মই ভালদৰে পঢ়িব লাগিব আৰু ডিচিপ্লিনত মই থাকিম বুলি চেষ্টা কৰোঁ কৰিম আৰু ভিডিঅ'ও আপোনালোকক দি থাকিম মানে এটা কাম হ'লে সকলো কাম হৈ যাব কিন্তু এটা কাম হৈহে নুঠে তাৰপিছত অলপমান পঢ়ি আজি অলপ দেৰি মই পঢ়িলোঁ আৰু তিনি ঘণ্টা পঁচিছ মিনিট হৈছিলে তাৰপিছত ৰাতিৰ খানা বনাবলৈ গ'লোঁ আজি দাইল বনালোঁ তাৰপিছত মাংস একদম শুকানকৈ ভাজিছিলোঁ বই বইলাৰ তাৰপিছত আজি হ'ল মোৰ পাঁচ ঘণ্টাৰ ওচৰা ওচৰি নেক্সট ব্লগত আকৌ লগ পাম বাই বাই